हेलो और नमस्कार सकलोके पुनर्बार मोर अन्य एटी भिडिओলৈ स्वागतम जनाइছো आशा करूँ आपनालोक सकलो भाले आछे মই অফিসৰ পৰা আহি অকনমান এক্সাৰসাইজ কৰি গা ধুলো আৰু এতিয়া অকমান বহিছো কিন্তু ডিনাৰৰ সময় হৈছে সেই কাৰণে এতিয়া ডিনাৰ বনাও বুলি ভাবিছো আৰু ডিনাৰত যেহেতু কিবা এটা হেলদি খাম গতিকে ভাবিলো ভিডিওটো আপোনালোকৰ লগত শেয়াৰ কৰিম গতিকে আহক একেলগে আমি এটা হেলদি ডিনাৰ বনাও আজি মই মোৰ ডিনাৰত বনাবলৈ গৈ আছো ডালিয়াৰ খিচৰি গতিকে ডালিয়া খিচৰি বনাবলৈ মেইন ইনগ্ৰেডিয়েন্ট ডালিয়াটো লৈ ললো আৰু তাৰ লগত মই আজি লৈছো পিয়াজ এটা কুটি লৈছো লগত এয়া অকমান জলকীয়া আৰু লগতে অকমান বিলাহী এটা কাটি লৈছো মই বেলেগ ভেজিটেবল নাই সেই কাৰণে বিলাহীয়ে লৈছো বেলেগ ভেজিটেবল থাকিলে আপোনালোকে এড কৰিব পাৰে আৰু এইফালে মই অকমান বুট তিয়াই থৈছিলো ইয়াত কাবুলি চানা আৰু দেশী চানা দুটাই মিক্স কৰি মই তিয়াই থৈছিলো আৰু এটো মোৰ প্ৰটিন সোৰ্স আজিৰ কাৰণে ইয়াত আপোনালোকে সয়াবিন দিব পাৰে মও দিও সয়াবিন কিন্তু আজি মই বুট কেটা ভিজাতে অকমান বেছি হৈ গল কিন্তু মই এজনৰ কাৰণে বনাই আছো সেই কাৰণে সয়াবিন দিলে বহুত বেছি হৈ যাব সেই কাৰণে মই আজি সয়াবিনটো স্কিপ কৰিছো আৰু এইফালে মই অকমান মুগ আৰু মসুৰ দাইল ভিজাই থৈ ধুই লৈছো আৰু ইয়াত এপিনে অকমান কিবা কিবি মছলা আছে এইবোৰ মই বনাওতে দি যাম তেতিয়া আপোনালোকক কৈ যাম গতিকে আহক এতিয়া মোৰ হেলদি কুকিং to start কৰো আৰু কুকাৰটো গেছত বহাই থৈ আছে এতিয়া মই গেছটো জ্বলাই লওঁ এতিয়া ফাৰ্ষ্টতে মই কুকাৰটো গৰম হ'বলৈ দিছো আৰু এয়া মোৰ কুকাৰটো ধুনিয়াকৈ গৰম হৈছে এতিয়া মই ইয়াত তেল অকমান দি দিও এটো মানে একচুয়ালি মোৰ এলেকুৱা কুকিং প্লাস হেলদি ইটিং মই তেনেকৈ কম কুকাৰটো গৰম হৈছে এতিয়া ইয়াত কেইটামান জিৰা দি দিম মই জিৰা খাই ভাল পাওঁ সেই কাৰণে মই জিৰাটো অকমান বেছিকৈ দিম তাৰ পাছত জলকীয়া আৰু পিয়াজখিনি দি দিওঁ আৰু এতিয়া ইয়াত মই বিলাহীখিনি দি দিম আৰু এবাৰ ইয়াত দাইলখিনি দি দিছো আৰু দাইলখিনিৰ পাছত এবাৰ বুটকেইটাও ইয়াত দি দিছো আৰু এবাৰ ইয়াত মই দিম নিমখ হালধি আৰু অকমান জিৰা গুৰি দিম ইয়াত মই নিমখ হালধি আৰু জিৰা গুৰি দিলো বেলেগ কিবা মছলা দিলে আপোনালোকে দিব পাৰে মই বহুত বেছি মছলা নাখাও আৰু মোৰ ওচৰত বেলেগ মছলা নাই বৰ্তমান সেই কাৰণে মই দিয়া নাই আদা নহৰু দিব পাৰে অকমান আৰু এতিয়া মোৰ এইখিনিত মই ডালিয়াটো দি দিম এনেকৈও সিজাই খাব পাৰে বেয়া নালাগে এনেকৈও ভালেই লাগে আৰু এয়া ডালিয়া কেইটামান দি দিছো বহুত বেছিকৈ দিয়া নাই কাৰণ ডালিয়াৰ পৰিমাণটো বেছি হলে মোৰ কোৱান্টিটিটো বহুত বেছি হৈ যাব আৰু ডালিয়াটো মোৰ কাৰ্বোহাইড্ৰেট সোৰ্স আজিৰ কাৰণে তো এটো প্ৰটিন আৰু কাৰ্বোহাইড্ৰেটৰ এটা গুড কম্বিনেশন আৰু এতিয়া এটো হৈ গল ইয়াতে এতিয়া পানী দিম কুকাৰৰ ঢাকনি লগাই দিম আৰু হুইসেল কেইটামান দি দিম আৰু এটো হৈ যাব ইয়াতে ধনিয়া দিব পাৰে স্মেলটো ভাল লাগিব আৰু এয়া মই পানী দি দিলো আৰু এতিয়া মই কুকাৰৰ ঢাকনিখন লগাই 4-5টা মান সিটি মাৰিবলৈ দিম বুট দিয়াৰ কাৰণে সিটিটো অকমান বেছিকৈ মাৰিবলৈ দিব লাগিব নহলে বুট কেটা নিসিজিব আৰু এয়া এইফালে মোৰ ডালিয়াৰ খিচৰিটোৱে হুইসেল মাৰিলে আৰু এখন এতিয়া খুল খাবলৈ দিছো আৰু এইফালে মই পেন এখন বহাই দিছো ইয়াত মই পাপৰ এখন বনাই লম আৰু এইখিনি টাইমত মই তিয়হটো স্যালাডৰ কাৰণে ৰেডি কৰিলো লগতে এটুকুৰা
নেমু লৈছোঁ আৰু মোৰ পেনখন গৰম হৈছে ইয়াত পাপৰখন দি দিছোঁ পেনখনত মই একো তেল বা একো দিয়া নাই জাষ্ট পাপৰখন দি দিছোঁ ডাইৰেক্ট গেছত হেকাতকৈ এনেকৈ বনাই খাই মই বেছি ভাল পাওঁ আপোনালোকে যদি এনেকৈ বনাই খোৱা নাই তেন্তে খাবচোন মোৰ পাপৰ ৰোলটো অলৰেডি ৰেডি হৈ গ'ল আৰু এখন মই খালি প্লেচ কৰি ল'লোঁ আৰু আই থিংক এইটো এতিয়া খুলিব পৰা হৈ গৈছে চাই ল'ম আৰু ইয়া মোৰ খিচুৰিটো ৰেডি হৈ গৈছে and I will serve it hot here আৰু এইটো মোৰ আজিৰ কমপ্লিট ডিনাৰ সিন আৰু নেমুটো মই ইয়াতে চেপি দি দিওঁ সো এইটোৱে আছিল মোৰ আজিৰ ডিনাৰ এলেহুৱা কুকিং প্লাছ হেলদি ইটিং আপোনালোকে কেতিয়াবা খাই চাব আৰু মোক কমেণ্ট বক্সত জনাব খাই কেনেকুৱা পালে আৰু এইটোৱে আছিল মোৰ আজিৰ ভিডিঅ'টো মই আপোনালোকৰ লগত এই ভিডিঅ'টোৰ যোগেদি এটা হেলদি ডিনাৰৰ ৰেচিপি শ্বেয়াৰ কৰিলোঁ আপোনালোকেও বনাই চাব আৰু ভিডিঅ'টো যদি চাই ভাল পালে তেন্তে নিশ্চয়কৈ লাইক আৰু শ্বেয়াৰ কৰিব লগতে যিসকলে প্ৰথমবাৰৰ বাবে মোৰ চেনেলটো চাইছে তেওঁলোকে যেন মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ে আকৌ এটি নতুন ভিডিঅ'ৰে আপোনালোকক সোনকালে লগ পাম বাই বাই টেক কেয়াৰ